খবৰ ফেক নিউজৰ বিৰুদ্ধে হোৱাটছএপ কৰ্তৃপক্ষৰ পদক্ষেপ এটালৈ সীমিত হ'ব মেছেজ ফৰৱাৰ্ডত সুবিধা এবাৰত এজনলৈহে ফৰৱাৰ্ড কৰিব পাৰিব এটা মেছেজ পূৰ্বে পাঁচজনলৈ ফৰৱাৰ্ড কৰাৰ সুবিধা আছিল পুনৰবাৰ জনাইছো যে ফেক নিউজৰ বিৰুদ্ধে হোৱাটছএপ কৰ্তৃপক্ষই এক বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে যিহেতু বৰ্তমান সমগ্ৰ দেশতে উৰা বাতৰি বিয়পি পৰিছে গতিকে উৰা বাতৰি যাতে ৰোধ কৰিব পাৰি তাৰ বাবে হোৱাটছএপ কৰ্তৃপক্ষই এক পদক্ষেপ গ্ৰহণ কৰিছে এটালৈহে সীমিত হ'ব মেছেজ ফৰৱাৰ্ডত সুবিধা এবাৰত এজনলৈহে ফৰৱাৰ্ড কৰিব পাৰিব এটা মেছেজ পূৰ্বে এই সুবিধা আছিল পাঁচজনলৈ অৰ্থাৎ এটা মেছেজ পাঁচজনলৈ ফৰৱাৰ্ড কৰাৰ সুবিধা আছিল কিন্তু বৰ্তমান এটা বাৰত এবাৰহে অৰ্থাৎ এগৰাকী ব্যক্তিলৈহে আপুনি হোৱাটছএপৰ জৰিয়তে মেছেজ ফৰৱাৰ্ড কৰিব পাৰিব পদক্ষেপ গ্ৰহণ কৰিছে বৰ্তমান হোৱাটছএপ কৰ্তৃপক্ষই ফেক নিউজৰ বিৰুদ্ধে কঠোৰ পদক্ষেপ গ্ৰহণ কৰা হৈছে বেচৰকাৰী সংস্থা নিৰ্মলৰ ব্যতিক্ৰমী প্ৰয়াস দেওবাৰে লকডাউনৰ সময়ছোৱা দৰিদ্ৰ লোকক বিতৰণ কৰে দুটা দিনৰ খাদ্য সামগ্ৰী মহানগৰী বামুনি মৈদামত বিতৰণ কৰা হয় এই খাদ্য সামগ্ৰীসমূহ য'ত সামাজিক দূৰত্ব বৰ্তাই ৰাখি 150ৰো অধিক ঘৰৰ মানুহক বিতৰণ কৰা হয় খাদ্য সামগ্ৰী উল্লেখযোগ্য যে ইয়াৰ পূৰ্বেও এন জি অ'টোৱে বিভিন্ন সময়ত বিতৰণ কৰি আহিছিল খাদ্য সামগ্ৰী আমেৰিকাৰ ৰাষ্ট্ৰপতিৰ ডনাল্ড ট্ৰাম্পৰ প্ৰিয় বন্ধু ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ওপৰত হঠাতে উঠিল খং খং ইমানেই উঠিল যে প্ৰতিশোধৰ ভাবুকি দিলে ভাৰতক আচলতে কৰোনাৰ বিৰুদ্ধে যুঁজিবলৈ ভাৰতৰ সহায় বিচাৰিছিল ডনাল্ড ট্ৰাম্পে হাইড্ৰক্সি ক্লৰকুইন না ভাৰতৰ পৰা বিচাৰিছে ডনাল্ড ট্ৰাম্পে যদি ভাৰতে হাইড্ৰক্সি ক্লৰকুইন ৰপ্তানি নকৰে তেনেহলে প্ৰতিশোধৰ ভাবুকি দিছে ট্ৰাম্পে কৰোনা মহামাৰী বিয়পি পৰাৰ লগে লগে ভাৰতে বহিৰাষ্ট্ৰৰ লগতে আমেৰিকালৈও হাইড্ৰক্সি ক্লৰকুইনৰ ৰপ্তানি বন্ধ কৰি দিছিল আমেৰিকা দ্ৰুত গতিত এতিয়া কৰোনা মহামাৰী সংহাৰ বিয়পি পৰাত চিকিৎসাৰ বাবে প্ৰয়োজনীয় হাইড্ৰক্সি ক্লৰকুইনৰ ৰপ্তানিত ভাৰতে লগোৱা নিষেধাজ্ঞা শিথিল কৰিবলৈ আহ্বান জনাইছিল আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীয়ে কিন্তু ভাৰতে নিষেধাজ্ঞা শিথিল কৰা নাছিল আৰু এনে পৰিস্থিতিত ডনাল্ড ট্ৰাম্পে সোমবাৰে ভাৰতক এক প্ৰকাৰ সকীয়নীয়ে প্ৰদান কৰিছে ডনাল্ড ট্ৰাম্পৰ প্ৰতিক্ৰিয়াৰ পিছতে ভাৰতে হাইড্ৰক্সি ক্লৰকুইন ৰপ্তানিৰ বিষয়টো পুনৰ বিবেচনা কৰিছে কেৱল আমেৰিকাই নহয় কৰোনাৰ বিৰুদ্ধে যুঁজিবলৈ যিসমূহ দেশে হাইড্ৰক্সি ক্লৰকুইন ব্যৱহাৰ কৰিছে সেই সকলো দেশলৈ ৰপ্তানি কৰিব বুলি বিদেশ মন্ত্ৰণালয়ে জানিবলৈ দিছে